নমস্কার বন্ধু বান্ধবীসকল, ইপাতশালা ইউটিউব চেনেলটোলৈকে মই আপোনালোকক স্বাগতম জনাইছো। বন্ধু বান্ধবীসকল, আজি এই ভিডিঅ'টোত আমি অসম ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ যি পৰীক্ষা হৈ গ'ল সেই পৰীক্ষাৰ মৰ্ণিং শ্বিফ্টৰ কেইটামান প্ৰশ্নৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। গতিকে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকক প্ৰথম প্ৰশ্নত আছে যে চেনচেক্স ষ্টেনফৰ্ড, অৰ্থাৎ চেনচেক্সৰ ফুল ফৰ্ম কি হয়। ইয়াৰ উত্তৰ হ'ব আপোনালোকৰ ষ্টক এক্সচেঞ্জ চেনচিটিভ ইণ্ডেক্স। দুই নম্বৰ প্ৰশ্নত আছিলে যে আই এছ অ' ষ্টেনফৰ্ড, অৰ্থাৎ আই এছ অ'ৰ ফুল ফৰ্ম কি হয়। আই এছ অ'ৰ ফুল ফৰ্ম হৈছে ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন ফৰ ষ্টেণ্ডাৰ্ডাইজেশ্যন। তিনি নম্বৰ প্ৰশ্নটোত আছিলে যে ইণ্টাৰনেশ্যনেল ৱুমেন ডে, অৰ্থাৎ বিশ্ব নাৰী দিৱস কোন তাৰিখে পালন কৰা হয়। ইয়াৰ শুদ্ধ উত্তৰ হ'ব 8 মাৰ্চ। তাৰ পিছৰ প্ৰশ্ন আছিলে যে টিপু চুলতান ক'ৰ শাসনকৰ্তা আছিল। ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ মেইচুৰ। তাৰপিছত সুধিছিলে যে ফেচবুকৰ জনক কোন। ফেচবুকৰ জনক হৈছে মাৰ্ক জুকাৰবাৰ্গ। 6 নম্বৰ প্ৰশ্ন সুধিছিল যে অৰ্ণৱ গোস্বামী কোনটো নিউজ চেনেলৰ লগত জড়িত। ইয়াৰ উত্তৰ আপোনালোকে সকলোৱে জানে। ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ ৰিপাব্লিক টিভি। তাৰপিছৰ প্ৰশ্ন আছিলে যে সত্যমেৱ জয়তে বাক্যহৰ ক'ৰ পৰা লোৱা হৈছিল। ইয়াৰ শুদ্ধ উত্তৰ হৈছে মুকুন্দ উপনিষদ। তাৰপিছৰ প্ৰশ্ন হৈছে যে অসমৰ কোনগৰাকী মহিলাই মৃত্যু বাহিনীৰ নেতৃত্ব প্ৰদান কৰিছিল। ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ পুষ্পলতা দাস। তাৰপিছত জণ্ডিচ ইজ ৰিলেটেড টু হিট, অৰ্থাৎ জণ্ডিচ ক'ত হয়। ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ লিভাৰ। 11 নম্বৰ প্ৰশ্নটো আছিলে যে মিৰিণ্ডা ইজ ছেটেলাইট অফ, অৰ্থাৎ মিৰিণ্ডা কিহৰ উপগ্ৰহ হয়। ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ ইউৰেনাছ, অৰ্থাৎ শনি গ্ৰহৰ। ইয়াৰ পিছৰ প্ৰশ্ন আছিলে ওৱান ইন এ ব্লু মুন। ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ ফেৰী ৰেয়েলি। তাৰপিছত আপোনালোকক সুধিছিলে যে ফেশ্বন ডিজাইনাৰৰ লগত জড়িত ইনষ্টিটিউটটোৰ নাম। ইয়াৰ শুদ্ধ উত্তৰ হ'ব NIFI। তাৰপিছৰ প্ৰশ্ন সুধিছিলে যে নবেল বঁটা কি কি বিভাগত প্ৰদান কৰা হয়। ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ ফিজিক্স, কেমেষ্ট্ৰি, চাইক'লজি, লিটাৰেচি, ইকনমিক্স, পিচ। তাৰপিছত সুধিছিলে যে নুমলীগড় ৰিফাইনেৰী কোন জিলাত অৱস্থিত। ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ গোলাঘাটত। তাৰপিছত প্ৰশ্ন সুধিছিলে যে 2019 চনৰ লোকসভা কিমান, এইটোত ভুল হৈছে, কিমান নম্বৰ। ইয়াৰ শুদ্ধ উত্তৰ হ'ব 17 নম্বৰ। তাৰপিছত আছিলে অৰুণ ধুতি ৰয় কোনখন কিতাপৰ বাবে পুৰস্কাৰ পাইছিল। ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ দ্য গড অফ স্মল থিংছ। গতিকে বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত ইমানেই আছিল। অন্য এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ জনাইছোঁ।